এই পুৰুষজনে আৰু মহিলাগৰাকীয়ে কিবা কৰিলে নেকি যুৱতীসকলক যে সেৱা লৈছে? তাৰ বাবে চাই থাকক ভিডিঅ'টো শেষলৈকে। কি হ'ল আচলতে, কি ঘটনা ঘটিলনো? ৰাতিপুৱাই ৰাতিপুৱাই খামতিলাহী চাউলৰ ভাত আৰু আনে চুপি দিয়া কঁঠাল গুটি, আৰু এয়া হৈছে জলকীয়া চাটনি, এয়া কাচকল বইল বেঙেনা পিটিকা, আৰু কুকুৰা মাংস এয়া বইল চব্জিৰে ভাতকেইটা আধা পেটিকে খাই নহওঁতে এয়া আহি ওলালেহি যুৱতীসকল। যিসকলে প্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাই আছে তেওঁলোকক জনাওঁ যে নমস্কাৰ, মোৰ নাম বিশ্বজিত গগৈ আৰু মই হৈছোঁ এই কাহিনীটোৰ সূত্ৰ। মানে মই এটা অনুষ্ঠান চলাই আছোঁ অসমীয়া পাকঘৰ নামৰ কেটাৰিং ছাৰ্ভিচ, যাৰ জৰিয়তে বিভিন্ন ধৰণৰ বিয়া সবাহ আদিত যিকোনো অনুষ্ঠানত খাদ্য ৰন্ধন আৰু পৰিৱেশন কৰা হয়। আৰু আমি যুৱক যুৱতীৰ প্ৰথম উজনি অসমৰ অসমীয়া যুৱক যুৱতীৰ কেটাৰিং দল বুলি ক'ব পাৰি। আৰু আজি অনুষ্ঠানটো আমি কৰিবলৈ যাবলৈ ওলাইছোঁ চফ্ৰাইত, আৰু এয়া আমাৰ শিখা। শিখা এয়া উঠিবলৈ লৈছে গাড়ীত। আমাৰ গেছ চিলিণ্ডাৰটো ডাংবডীডাল ডাংবডীডাল ডাংবডী নহয়। আচ্ছা হমকো সে গাড়ি আয়ে নিজে ৰঙালাওটো নিন্দা হৈ গৈ আছে। আৰু অৱশেষত আমি গৃহস্থৰ ঘৰ যি চফ্ৰাই অনুষ্ঠান পালোহি, আৰু এয়া নামিছে কৃষ্ণা, এয়া শিখা, এয়া তৰালি, এয়া ক্ৰিষ্টিনা, আৰু এয়া হৈছে প্ৰকৃতি, আৰু এয়া হৈছে ৰিঞ্জুমণি, আৰু এয়া বৰষা, আৰু একেবাৰে শেষত এয়া হৈছে বৃষ্টি। আৰু আজি যুৱতীসকলে ৰিহা মেখেলা পিন্ধি আহিছে, আৰু এয়া আমি গাড়ীখন অলপ পচিলে সেয়েহে, আৰু এয়া যুৱতীসকল গৃহস্থৰ ঘৰলৈ সোমাই গৈছে। আৰু আমি অলপ সোনকালেই অহা হ'ল আচলতে, কিন্তু আমাক সময় কৰিছিলে 11:00 বজাত পাবলৈ, কিন্তু এতিয়াও একো হোৱাই নাই। আৰু এয়া গৃহস্থই আমাক চাহ তামোল দিছে। এইবিলাক উমিলাব লগন আৰু ঘৰখনৰ মানুহৰ ব্যৱহাৰ খুব ভাল লাগিল। তেওঁলোকে আহি পাই আমাক চাহ তামোলৰ যোগান ধৰিছে, আৰু এয়া কইনাকো আমাক তামোল চাহ দিবলৈ তামোল দিবলৈ মাতিছে। আৰু এয়া যুৱকসকলে বেলুনখিনি সজাই দিলে সুন্দৰকৈ। আৰু এইবাৰ আমাৰ যুৱক যুৱতীসকলক বিশেষকৈ ফটো মাৰিবলৈ বুলি এয়া লাইন কৰাইছোঁ। তেওঁলোকে লাজ কৰিছে আচলতে ভিডিঅ'ৰ বাবে, ৰ'দে ধৰিছে আচলতে চকুত, সেইকাৰণে তেওঁলোকে চকু মেলিবলৈ টান পাইছে। আৰু এয়া আজি যি সাজসজ্জা আছে কেনেকুৱা লাগিছে জনাবলৈ। আৰু খন্তেক সময় পাছতে যিহেতু অনুষ্ঠান আৰম্ভ হ'ব, সেয়েহে এইবাৰ আমি সোমাই গৈছোঁ ভিতৰলৈ। খাদ্যগৃহৰ কি কি হৈ আছে সেইখিনি চাব লাগিব আমি, যিহেতু প্ৰাৰম্ভিক কাম কাজ কৰিবলৈ আছে। আৰু এয়া আমাৰ অসমীয়া পাকঘৰৰ যিখন আদৰণি বেনাৰ সেইখন লগাই দিছে গেটৰ মুখপাশতে। আৰু এয়া আমাৰ দীপাংকৰ আৰু কৃষ্ণাই কিবা এটা কাজিয়া লাগি আছে। আৰু এয়া যুৱকসকলে মাংসৰ বাতি সজাবলৈ আৰম্ভ কৰিছে, আৰু ইতিমধ্যে আমাৰ এয়া আৰম্ভ হৈ গ'ল প্ৰথম যি খাদ্য পৰিৱেশন, ইতিমধ্যে আৰম্ভ হৈছে। আৰু যুৱতীসকলে এয়া খাদ্য পৰিৱেশন কৰি গৈছে। আৰু আজিৰ খাদ্য ৰন্ধনটো আমাৰ ৰান্ধনিদাৰ নহয়, কেৱল আমি পৰিৱেশনৰ বাবেহে কৈছিলোঁ। আৰু বতৰটো অলপ ৰ'দ দিছে, গৰমো উঠিছে যথেষ্ট, তথাপিও যুৱক যুৱতীসকলে এয়া কাম কৰি গৈছে তেওঁলোকৰ। আৰু এয়া চাহ দিবলৈ কেইগৰাকীমান যুৱতীও এয়া চাহ দি আছে।
গিলাসবিলাক ধরে থাকবে। আন্ধার আজি ব্লক আন্ধার আন্ধার। একদম জাম জামকে আসলে জাম জামকে আসলে সে আৰু এয়া সময়বোৰ আগুৱাই গৈছে। এয়া সন্ধিয়াৰ পৰা এয়া প্ৰায় ৰাতি হ'বৰ হ'ল, 9 বাজিবৰ হ'ল। আৰু এয়া শেষবাৰৰ বাবে আমাৰ যুৱতীসকলে অনুষ্ঠান শেষ হ'ল যিহেতু, সেয়েহে ৰাতিৰ আহাৰটো গ্ৰহণ কৰিছে। এয়া ৰাতিৰ আহাৰ খায়েই তেওঁলোকে ঘৰলৈ যাব। আৰু গৃহস্থই বিশেষভাৱে যুৱতীসকলৰ বাবে কুকুৰা মাংস আনি এয়া বনাই খুৱাইছে। ইমান মৰম গৃহস্থৰ, সঁচাকৈ বহুত ভাল লাগে। আচলতে পইচাই কোনো ধৰণৰ এই মূল্য জুখিব নোৱাৰি। অন্তৰৰ পৰা তেওঁক চেলুট জনাইছোঁ এই ব্যৱহাৰৰ বাবে। আৰু এটা ব্যৱহাৰ তেওঁ কৰিছে, পিছত চাই থাকক আপোনালোকে কি ব্যৱহাৰ কৰিছে। দেখালেহে পাইছে, কাটি দিম সেইটো। আৰু এয়া যাবৰ সময়ত আচলতে গৃহস্থই যি কইনাৰ মাক বাপেক, তেওঁলোকে আচলতে এয়া তামোল পাণ অৰিহণা দি এয়া যুৱতীসকলৰ সেৱা ধৰিছে। আমি কৈছিলোঁ যে নালাগে, কিন্তু তেওঁলোকে মনা নাই। তেওঁলোকে নাই, আপোনালোকে ইমান সহায় কৰি দিছে, সেইকাৰণে আমি এয়া কৰিব লাগিব বুলি জোৰ জবৰদস্তি তেওঁলোকে আমাৰ পৰা এয়া আমাৰ সেৱা লৈছে। আচলতে যুৱতীসকলে ইমান মানে আশীৰ্বাদ চাশীৰ্বাদ দিব নাজানে আৰু, কিন্তু অন্তৰৰ পৰাই তেওঁলোকলৈ গভীৰ মানে মৰম জনাইছে আৰু আশীৰ্বাদ দিছে যুৱতীসকলে। আৰু সঁচাকৈ বহুত ভাল লাগে এনেকৈ যেতিয়া আমি মৰম পাওঁ, ইমান সৰু কামৰ মাজেদিও যেতিয়া আমি মৰম পাওঁ বহুত ভাল লাগে। আকৌ ভৱিষ্যতে ঠিক আছে। শীতৰ কাৰণে ইহঁতৰ মাথাটো গৰম হৈ থাকে একদম। শীত পাবা আৰু চবেই পাবা। আৰু এয়া নিশা প্ৰায় 11 বজাত আমি ঘৰ পালোহি। আৰু এয়া হৈছে পিছদিনাৰ দৃশ্য। এয়া পিছদিনা এটা অনুষ্ঠান আছে, আচলতে বুফে ছেটসমূহ প্লেটসমূহ এঠাইলৈ থ'বলৈ বুলি আহিছোঁ। এখন বিয়া আছে, সেয়েহে কৰি আছে, কালি আছিলে